স্বাগতম কুন্তলা কিচেনলৈ আজি এয়া কি আপোনালোকৰ আগত ধৰিব পাৰিছেনে এয়া হৈছে মছলা কাজু জিভাৰ পানী পৰি যায় নহয়নে বাৰু আজি মছলা কাজু ঘৰতে বনালো মই যেতিয়া বনালো আপোনালোকেও নবনাব কেলে তেন্তে বলক বনাও একেলগে লগ হৈ ইয়াত মই লৈছো 2 কাপ ময়দা আৰু এতিয়া ইয়াত মই মিহলাম অকমান আজৱাইনখিনি হাতেৰে এইদৰে মোহাৰি ল'ব মাত্ৰ ভাগি আছে দেই এইদৰে মোহাৰি আজৱাইনখিনি ইয়াত দি দিম আৰু এতিয়া ইয়াত দিম সোৱাদ অনুসৰি নিমখটো বিৰাট জোক আছে কাৰণে মই কম দিছোঁ অকণমান বেকিং সোডা আৰু অকণমান বেকিং পাউডাৰ গোটেইখিনি মিশ্ৰণ আমি ভালদৰে হাতেৰে মিহলাই ল'ম নিমখ দিলোঁ বেকিং সোডা দিলোঁ আৰু বেকিং পাউডাৰ দিলোঁ এতিয়া এই গোটেইখিনি মই ভালদৰে হাতেৰে মিহলাই ল'ম এইদৰে মিহলাই ল'ব যাতে প্ৰত্যেকটো দানাতে এই মিশ্ৰণখিনি যিখিনি আমি মছলা মিহলালোঁ সেইখিনি মিহলি হৈ যায় প্ৰথমতে এইদৰে মিহলাই ল'ব আৰু এতিয়া আমি ইয়াত দিব লাগিব ঘিউ মই গৰুৰ ঘিউ লৈছোঁ 2 টেবুল চামুচ আমি যে ঘৰত ভাত খাওঁ হিয়া চামুচেৰে গৰুৰ ঘিউ দিবই লাগিব কাৰণ গৰুৰ ঘিউ দিলেহে কাজুটো খাবলৈ মচমচীয়া হ'ব বা আমি যে কওঁ খাস্তা হয় বুলি খাস্তা হ'ব ৰিফাইন অইল দিব পাৰি কিন্তু ঘিউ দিলে যিটো আহে নহয় মচমচীয়া সেইটো ৰিফাইন অইলত নাহে এইটো ভালদৰে মোহাৰি ল'ব গোটেইখিনি ভালদৰে মোহাৰি যেনেকৈ মই দেখুৱাইছোঁ কিছু সময় লাগিব লাগক কোনো কথা নাই ৰেচিপিটো ভাল হ'ব লাগে ন গতিকে এইদৰে মোদৰে মোহাৰি এইদৰে গোটেইখিনি ঘিউ যাতে ময়দাত ভালকৈ লাগে এইদৰে ল'ব এতিয়া হৈছে নাই চাবৰ কাৰণে আমি কৰিম কি এইদৰে হাতত অকণমান উঠাই বান্ধি চাম এয়া বান্ধ খাইছে হাতেৰে লাহেকৈ হেঁচি চাব বুঢ়া আঙুলিটোৰে যদি ভগা যোৱা নাই তেতিয়াহ'লে পাৰফেক্ট হৈছে যদি চুই দিয়াৰ লগে লগে ভাগি যায় তাৰমানে হোৱা নাই আকৌ এবাৰ দেখুৱাই দিছোঁ এইদৰে মুঠিয়াই ল'ব বুঢ়া আঙুলিটো লাহেকৈ হেঁচি দিব দেখিছে এয়া হৈছে পাৰফেক্ট যদি কিবা কাৰণত বান্ধ নাখায় তেতিয়াহ'লে আপোনালোকে আৰু অকণমান ঘিউ দি দিব এইখিনি হৈ গ'ল এতিয়া আমি ইয়াত মিহলাম পানী একদম নৰ্মেল টেম্পাৰেচাৰৰ পানী অকণকৈ মিহলাব লাগিব পনীয়া হ'ব নালাগিব টান হ'ব নালাগিব আৰু অকণমান দিম ইয়াত এটা কথা বিশেষকৈ মনত ৰাখিব বেকিং পাউডাৰ আৰু বেকিং সোডা কম পৰিমাণত দিব নহ'লে পিছত যেতিয়া আমি এইখিনি ফ্ৰাই কৰিম বস্তুখিনি ভাঙি যাব মেল খাই যাব গতিকে সেই দুটাৰ পৰিমাণ মানে বেকিং পাউডাৰ বেকিং সোডাৰ পৰিমাণ কমাই ল'ব এয়া মই মঠি আছোঁ আপোনালোকে নিশ্চয় মন কৰিছে আৰু পানী কমকৈ দিব আৰু যেতিয়া আমি এইখিনি মঠিম সেইখিনি খুব মিহি হ'ব নালাগিব আমি যে ৰুটি লুচি বনাওঁতে যে খুব মিহি কৰোঁ সেনেকুৱা নহয় মাত্ৰ ময়দাখিনি গোট খালে হ'ল ইয়াত দেখিছেনে বাৰু মই কেনেদৰে এইখিনি মঠিয়াইছোঁ মই আপোনালোকক মাত্ৰ দেখুৱাইছোঁ আৰু ভিডিঅ'টো এইকাৰণে স্কিপ নকৰাকৈ যাতে পাৰফেক্ট হয় ৰেচিপি পাৰফেক্ট হ'লে ভাল লাগে আৰু পাৰফেক্ট হোৱাটো মই বিচাৰোঁ এয়া দেখিছেনে মুঠিয়াই এইদৰে কৰিছোঁ একেবাৰে ৰাফ হৈছে কোনো মসৃণ নহয় এইখিনি এইদৰে বান্ধ খালে হ'ল গোটেইখিনি ময়দা হ'লে আপোনালোকে আটা দিবও পাৰে কিন্তু আটা দিলে ঘিউৰ পৰিমাণটো অকণমান বেছি লাগিব এয়া দেখিছেনে এইখিনি প্ৰায় হৈ গ'ল গোটেইখিনি গোট খাই গ'ল মানে হৈ গ'ল এতিয়া আমি এইখিনি 10 মিনিটৰ কাৰণে থৈ দিম আৰু 10 মিনিটৰ পিছত আমি এইখিনি আকৌ বনাম এইদৰে মই ঘূৰাই লৈছোঁ ছাইডত যিখিনি লাগি আছে পূৰা পাৰফেক্ট হৈছে আৰু এইখিনি তাত থৈ দিলোঁ আৰু এতিয়া আমি যাওঁ মছলাৰ কাৰণে কাৰণ ৰেচিপি হৈছে মছলা কাজু ইয়াত ল'লোঁ আমি এতিয়া এটা বাটিত জালুক 2 চামুচ নিমখ আৰু আমচুৰ পাউডাৰ দিবই লাগিব তেতিয়াহে ইয়াৰ টেষ্ট বাঢ়িব গোটেইখিনি মছলা আমি ভালদৰে মিহলাই ল'ব লাগিব চামুচেৰে এইদৰে ইচ্ছা কৰিলে আপোনালোকে ইয়াত জলকীয়া গুড়ি দিব পাৰে যদি বহুত জ্বলা পচন্দ কৰে মই কিন্তু জালুকৰ গুড়ি দিছোঁ আৰু জলকীয়া গুড়ি দিলে কি ৰংটো দেখিবলৈ ধুনীয়া হয় কিন্তু কথাটো হৈছে বেছিকৈ খালে না পেটটো চিকুটে কিন্তু জালুকৰ গুড়ি দিলে সেইটো প্ৰব্লেম নাই সেইকাৰণে জালুকৰ গুড়ি দিছোঁ ময়দাখিনি এতিয়া মই দুভাগত ভাগ কৰি লৈছোঁ এটা ভাগ থৈ দিম আৰু সেইটো ভাগ মই বেলিম এইদৰে বেলিলে হ'ল আৰু যিসকলে ৰুটি একা বেকা হয় মেপৰ দৰে হয় তেওঁলোকেও এইটো অনায়াসে বনাব পাৰিব কাৰণ ইয়াত
আমাৰ ৰুটিখন গোল নহ'লেও হ'ব বেলিলে হ'ল মাত্ৰ বেলিলে হ'ল ইয়াত দেখিছে মই বেলিছোঁ কোনো ধৰণৰ শুকান আটা ময়দা বা তেল ব্যৱহাৰ কৰিব নালাগে কিয়নো আমি যেতিয়া ময়দাখিনি মাৰিছোঁ তাত আমি বহুত ফেট দিছোঁ ফেট মানে ঘিউ দিছোঁ গতিকে বেলনাখনত লাগি নধৰে মই এইদৰে বেলি ল'লোঁ আৰু শকতটো চাই লওক কিমান হ'ব লাগিব খুব বেছি শকত কৰিব নালাগে খুব পাতলা নকৰিব লাগিলে শকতে কৰিব এয়া চাওক ইমানখিনি কিন্তু আৰু অকণমান বেলি দিওঁ কাৰণ অলপ ফুলিবতো আৰু এয়া পূৰা জোখৰ হৈছে মোৰ মতে এয়া চাওক ইমানখিনি মই শকত কৰি ৰাখিছোঁ এতিয়া আমি এইটোত চেপ দিব লাগিব কাজুৰ আৰু চেপ দিবৰ কাৰণে আমি ল'ম যিকোনো এটা বটলৰ ঢাকনি আৰু আমি এইদৰে কাটি যাম হৈ যাব কাজু আৰু নহ'লে হাফ মুন কাচি জোন সৰুতে খুব খাইছিলোঁ নহয়নে এতিয়াও খুব ভাল লাগে আৰু যিহেতু বৰষুণৰ বতৰ আবেলি চাহ কাপৰ লগত এতিয়া খোৱাৰ মজাই বেলেগ হ'ব এইদৰে কাটি যাব এফালৰ পৰা আৰু শেষত যিখিনি থাকে সেইখিনি আকৌ গোল কৰি ল'ব গোটেইখিনি বস্তু গোটাই লৈ পেলাই আকৌ বেলি পেলাই আকৌ এইদৰে কাটি বনাব মই এইদৰে গোটেইখিনি কাটি লওঁ নহ'লে ভিডিঅ'টো বহুত দেৰি হৈ যাব দীঘলীয়া হ'ব গতিকে মই কাটি পেলাই আকৌ দেখুৱাম আপোনালোকক কিমানখিনি হ'ল এয়া চাওক ইমানখিনি হ'ল এতিয়া এইখিনি আমি ফ্ৰাই কৰিম আৰু এইখিনি ফ্ৰাই কৰিবলৈ মই তেল গৰম হ'ব দিছোঁ তেল খুব ভালকৈ গৰম হ'ব লাগিব আৰু ফ্লেমটো দিব লাগিব একদম ল' এয়া চাওক কি সুন্দৰ ধুনীয়া কাজু আৰু এতিয়া তেলখিনি মই গৰম কৰি চিমত দি দিছোঁ এটা টুকুৰা পেলাই চাইছোঁ যদি লগে লগে তেলৰ ওপৰলৈ উঠি আহে তাৰমানে আমাৰ তেল পাৰফেক্ট গৰম হৈছে এইটো মই আঁতৰাই দিওঁ আৰু ইয়াত মই দি দিম এতিয়া বাকীখিনি কাজু এইদৰে এটা এটাকৈ দিব নালাগে গোটেইবোৰ একেলগে দি দিব আৰু ইয়াত এটা বিশেষ ট্ৰিক্স আছে কাজুখিনি আমি তেলত দিয়াৰ পাছত কোনো ধৰণৰ হেতা বা চামুচ নলগাব কাজুখিনি নিজে নিজে ওপৰলৈ উঠি আহিব আৰু তেতিয়াহে আমি হেতা বা চামুচ লগাম মই যে কাজু কৈ আছোঁ এই বিস্কুটটোৰ নাম কাজু বিস্কুট নহয়নে এইটো আকৌ সেই মছলা কাজুত নহয় যে বিৰাট দামী কাজুটো যিটো মাহঁতে আনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই থয় আৰু ওপৰত থৈ দিয়ে সৰুতে আমি ঢুকি নোপোৱাকৈ বেছি খালে পেটৰ অসুখ হোৱাৰ কাৰণে খুব খাইছিলোঁ সৰুতে এইটো হৈছে কাজু বিস্কুট আৰু সকলোতকৈ ভাল হৈছে এই বিস্কুটটো আপোনালোকে বহু দিন ধৰি কণ্টেইনাৰত থৈ দিব পাৰে প্ৰায় 2 মাহ পৰ্যন্ত বনাবলৈ অতি সহজ দেখাত ধুনীয়া খাই খুব ভাল লাগে আৰু ইয়াত মছলা আপোনালোকে যিকোনো ধৰণৰ দিব পাৰে মই যিকেইটা মছলা দিছোঁ সেয়া নহয় যদি আপোনালোকে বেছি মছলা খাই ভাল পায় তেতিয়া যিকোনো মছলা দিব পাৰে এয়া দেখিছেনে হৈ গৈছে সোণালী ৰং হৈ গৈছে সোণালী ৰং হোৱালৈকে ভাজিব লাগিব ফ্লেম কিন্তু চিমত দিব দেই কি এনেকৈ ফুলি উঠিছে চাওকচোন বাৰু এয়া আমাৰ মছলা কাজু বিস্কুট ৰেডি এইখিনি মই অলপ পাছত উঠুৱাই থৈ দিম আৰু সেইদৰে মই বাকীখিনি ভাজি ল'ম এইখিনিত এটা বিশেষ অনুৰোধ মোৰ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব যিসকল মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে প্ৰথমবাৰ মোৰ চেনেলটো দেখিছে প্লিজ ছাবস্ক্ৰাইব কৰিব না একদম ছাবস্ক্ৰাইব নকৰে আপোনালোকে আনটো হ'ল যিমান পাৰে সিমান বন্ধু বান্ধৱী আপোনজনক শ্বেয়াৰ কৰিব মই এই গোটেইখিনি ইয়াত দি দিলোঁ এতিয়া মই ওচৰৰ পৰা আপোনালোকক দেখুৱাম কাজুখিনি কিদৰে ওপৰলৈ উঠি আহিব নিজে নিজে ইয়াত দেখিছেনে একেবাৰে নুচুব কোনো ধৰণৰ হেতা চামুচ একো লগাব নহ'লে ফাটি যাব কেমেৰাটো কম ওচৰলৈ আনিছোঁ এয়া দেখিছেনে ওপৰলৈ উঠি আহিছে ফুলি ওপৰলৈ আহিছে নিজে এটা হৈ যাব যদিও আমি গোটেইবোৰ একেলগে দি দিছোঁ থুপ খাই নাযায় নিজে এটা হৈ ফুলি উঠে এয়া ভালদৰে মন কৰক আৰু কম ওচৰলৈ কেমেৰাটো লৈ গৈছোঁ বাৰু এয়া দেখিছেনে সুন্দৰকৈ ফুলি উঠিছে এইখিনি সময়তে আমি চামুচ বা হেতা লগাম আৰু অকণমান উল্টাই পুল্টাই দিম আৰু মোৰতো কেমেৰাটো কোনোবাফালে গুচি গ'ল এয়া চাওক সুন্দৰকৈ সোণালী ৰং হোৱা আমাৰ মছলা কাজু ধুনীয়াকৈ ভজা গৈ আছে ৰংটো কি সুন্দৰ হৈছে খাবলৈ খুব সোৱাদ আৰু ঘৰতে যদি এইদৰে বনাই খায় আৰু কি লাগে নহয়নে আকৌ অনুৰোধ কৰিছোঁ আপোনালোকক বিশেষ অনুৰোধ প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিলে মনটো ভাল লাগে দিয়কচোন মই গোটেইখিনি ভাজি পেলাই এইদৰে পাত্ৰটো উলিয়াই ল'লোঁ আৰু ইয়াত মই এতিয়া মছলাখিনি মিহলাই দিম এইখিনিতো এটা মন কৰিবলগীয়া কথা বিশেষ মন কৰিবলগীয়া কথা যেতিয়া
কাজু বিস্কুটখিনি গৰম হৈ থাকে তেতিয়াই কিন্তু মছলাখিনি মিহলাব লাগিব নহ'লে বিস্কুটৰ গাত মছলা নালাগে মছলাখিনি দি পেলাই এইদৰে জোকাৰি দিলোঁ আৰু এয়া আমাৰ লোভনীয় কাজু বিস্কুট তৈয়াৰ দোকানত আমি প্ৰায়ে দেখোঁ কিনো বহুত দাম পৰে ঘৰত বনাবচোন খুব সহজে হয় 2 মাহ পৰ্যন্ত এয়াৰটাইট কণ্টেইনাৰত থৈ দিয়ক আৰামত খাই থাকক কোনে পায় আৰু তেতিয়াহ'লে আহিছোঁ আকৌ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে অনতি পলমে ভালে থাকক সুস্থ থাকক বনাওক খাওক আৰু খুৱাওক